কলা নাছিলে তাৰপিছত দূৰ দূৰে ক'লে নহয় অ ওৱান চিলো খেলিবলৈ যাম নাচাওঁ কেলে নোযোৱা আহা তো নাচাওঁ ৰুক ক্যা হোৱা ये इसकी इमेज है और तुम उसको जाने कर रहे हो ये इसकी इमेज है क्या ना देखो तू चाचा मैं ही हूँ चलो खेलने हाँ चलो चलो दस दस फोर ट्वाइ फाइव ट्वाइ लेना है मुझे भी खेल दे दो ना नहीं दस दस वन ट्वाइ कॉलेज है नहीं नहीं तुम उस मेरी टेबल में खेल सकती हो फाइव अब जाओ टेबल में खेलो ठीक है ताको सिक्स तो आई को लाओ ताको सिक्स तो को ले ताको ताओ ताको তাৰপিছত মানুহটোৱে ক'লে নেকি আপুনি চাট খেলি নেহি নেহি তুম এছে নেই কৰোগে কিয় তুম এছ জুনামি খেলো কো যাও যাও তাৰপিছত চেভেনটো আকৌ আহিলে নহয় সেভেনটোৱে কৈছে ময়ো খেলিম ময়ো খেলিম ন চেভেন তুমি ইয়াত নেখেলিবা তুমি কবাডী খেলিবা আকৌ শ্লাইডত যোৱা আউট তুমি তাৰপিছত তাৰ গ'ল নহয় তাৰপিছত আকৌ এইটো আহিলে তাৰপিছত এইটোৱে কৈছে মোকো খেলিবলৈ যোৱা ন মোকো খেলিবলৈ দিয়া নেহি নিলিকা কা খেলোগি চিচো মেচি আউট তাৰপিছত তাও গ'ল গিয়া তাৰপিছত আকৌ নাইনটো আহি গ'ল মোকো খেলিবলৈ দিয়া না নহয় নহয় ক'ত খেলিম তুমি জাম্পি জাপান মাংকিত খেলা ঠিক আকৌ টেন বহি গ'ল মুঠি বি খেলি দোনা নেহি নেহি এইটো বাৰী পাত নেহি হে তুম চিচো মে খেলো তাৰপিছত তাও টেনো গ'লগে নহয় তাৰপিছত আকৌ ইলেভেন আহি গ'ল মুঠি ভি খেলি দোলা নেহি নেহি তুম এছে নেহি খেল সকতে কিয় তুম তুম ভি চিচো মে তুম ভি ঘোড়া গাড়ি মে কত ঠিক আছে